নমস্কাৰ প্ৰিয় দৰ্শক, নিউজ 18 অসম নৰ্থ ইষ্টৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছো। এটা বাতৰি আজি শিৰোনাম দখল কৰিছে, সেইটো হৈছে ৰাহুল গান্ধীক গুজৰাট উচ্চ ন্যায়ালয়ে স্থগিতাদেশ জাৰি নকৰিলে। তেওঁৰ যি দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ নিম্ন আদালতৰ, সেই নিৰ্দেশকে বাহাল ৰাখিলে। তেওঁৰ যি কনভিকশ্যন, দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ, সেই নিৰ্দেশত স্থগিতাদেশ জাৰি নকৰিলে গুজৰাট উচ্চ ন্যায়ালয়ে। কোনো ধৰণৰ ৰিলিফ ৰাহুল গান্ধীক নিদিলে, অৰ্থাৎ ৰাহুল গান্ধী পুনৰ দোষী সাব্যস্ত হ'ল। এতিয়া বহুকেইটা প্ৰশ্নৰ উদয় হয়। তাৰে মূল দুটা প্ৰশ্ন হৈছে, ৰাহুল গান্ধীয়ে 2024 চনৰ যি লোকসভা নিৰ্বাচন, সম্ভৱতঃ এপ্ৰিলত সেই নিৰ্বাচন অনুষ্ঠিত হ'ব, সেই নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিবনে নাই? দ্বিতীয়তে, তেওঁ জেল যাব লাগিব নেকি? বা আমি তেওঁ কিয় ডিছকোৱালিফাই হ'ল, তেওঁ সাংসদ পদ কিয় খাৰিজ হ'ল, সেই বিষয়ে আলোচনা কৰিম। কিন্তু পুনতে এই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ আপোনালোকক চেষ্টা কৰিম। 2024 চনৰ লোকসভা নিৰ্বাচনত ৰাহুল গান্ধী অৱতীৰ্ণ হ'ব পাৰিবনে নাই? ৰাহুল গান্ধীৰ ইয়াৰ পিছত গুজৰাট উচ্চ ন্যায়ালয়ে তেওঁক ৰিলিফ প্ৰদান নকৰিলে, ইয়াৰ পিছত তেওঁ স্বাভাৱিক, তেওঁৰ ৰাস্তা, স্বাভাৱিক পথ হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়। আৰু যদিহে উচ্চতম ন্যায়ালয়ে নিৰ্বাচনৰ আগত ৰিলিফ প্ৰদান কৰে ৰাহুল গান্ধীক, ৰাহুল গান্ধীৰ কনভিকশ্যনত ষ্টে দিয়ে, তেওঁৰ কনভিকশ্যনত দোষী সাব্যস্ত হোৱাৰ যি নিৰ্দেশ, সেই নিৰ্দেশত স্থগিতাদেশ জাৰি কৰে, তেতিয়াই ৰাহুল গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব। কাৰণ ইতিমধ্যে 2018 চনত উচ্চতম ন্যায়ালয়ে লোক পাহাৰী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াৰ যিটো গোচৰৰ শুনানি গ্ৰহণ কৰি নিৰ্দেশ দিছিলে, যদিহে কোনো আদালতে, সেয়া নিম্ন আদালতেই হওক বা যিকোনো আদালতে, দোষী সাব্যস্ত হোৱাৰ লোকৰ যি দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ, সেই নিৰ্দেশত স্থগিতাদেশ দিলে, সেই ব্যক্তিজনে তেওঁৰ সাংসদৰ পদো ঘূৰাই পাব আৰু নিৰ্বাচনতো অৱতীৰ্ণ হ'ব পাৰিব। গতিকে আমি অপেক্ষা কৰিব লাগিব উচ্চতম ন্যায়ালয়ে কি ভাৰ্ডিক্ট দিয়ে। যদিহে তেওঁৰ কনভিকশ্যনক ষ্টে দিয়ে, দোষমুক্ত বুলি কোৱা নাই, তেওঁক এক্সনাৰেট কৰা বুলি মই কোৱা নাই, কিন্তু তেওঁৰ যিটো দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ, সেই নিৰ্দেশটোতে যদি স্থগিতাদেশ জাৰি কৰে, তেতিয়াই কিন্তু ৰাহুল গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব, বা তেওঁৰ যিটো সাংসদৰ পদ, সেই সাংসদৰ পদটো তেওঁ ঘূৰাই পাব। সেইটো এটা প্ৰথম কথা। দ্বিতীয় কথা, জেললৈ তেওঁ যাব লাগিব নেকি? মন কৰিব, নিম্ন আদালত, মেজিষ্ট্ৰেট কোৰ্টে তেওঁক দোষী সাব্যস্ত কৰি দুবছৰৰ জেল দিছিল। ভাৰতীয় দণ্ডবিধিৰ 499ৰ 500ৰ অধীনত গোচৰ ৰুজু হৈছিল আৰু তেওঁ দোষী সাব্যস্ত হৈছিল, আৰু এইকেইটা বিধিৰ অধীনত দুবছৰৰ জেল হয়, তেওঁক দুবছৰৰ জেল দিয়া হৈছিল। কিন্তু নিম্ন আদালতখনে তেওঁৰ যি জেল চেণ্টেঞ্চ, সেই চেণ্টেঞ্চটো ছাছপেণ্ড কৰি দিছিল, এক প্ৰকাৰে জামিন দিছিলে। আৰু সেই জেল চেণ্টেঞ্চটো ছাছপেণ্ড কৰি দিয়াৰ যি নিম্ন আদালতৰ নিৰ্দেশ, সেই নিৰ্দেশক পৰৱৰ্তী সময়ত জিলা সত্ৰ ন্যায়ালয়েও সেই নিৰ্দেশকে বাহাল ৰাখিছিল, অৰ্থাৎ সেই নিম্ন আদালতৰ নিৰ্দেশক আপেল কৰিছিল। গতিকে যেতিয়ালৈকে তেওঁৰ অন্তিমটো লিগেল ৰিমেডি এক্সজষ্ট হৈ নাযায়, অৰ্থাৎ সুপ্ৰীম কোৰ্টেও যদি তেওঁক দোষী সাব্যস্ত কৰে বা উচ্চ ন্যায়ালয়ৰ যি নিৰ্দেশ, সেই নিৰ্দেশকে বাহাল ৰাখে, তেতিয়া কিন্তু তেওঁ দুবছৰ জেললৈ যাব লাগিব। এতিয়া কিছু বছৰ পূৰ্বলৈ যাওঁ, আমি 2013 যাব লাগিব। 2013ত উচ্চ ন্যায়ালয়ে লিলি থমাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া নামৰ এটা গোচৰৰ শুনানি গ্ৰহণ কৰিছিল, আৰু লিলি থমাছে আবেদন জনাইছিল, তেওঁ বিচাৰিছিলে যিসকল জনপ্ৰতিনিধি দোষী সাব্যস্ত হয়, তেওঁলোক দোষী সাব্যস্ত হোৱা মাত্ৰকে তেওঁলোকৰ সাংসদৰ পদ খাৰিজ হ'ব লাগে বা বিধায়কৰ পদ খাৰিজ হ'ব লাগে, তেওঁলোক জনপ্ৰতিনিধি হৈ থাকিব নালাগে। আৰু তাৰ কাৰণেই তেওঁলোকে প্ৰত্যাহ্বান জনাইছিল জনপ্ৰতিনিধি আইন 1951ৰ জনপ্ৰতিনিধি আইন 1951ৰ দফা 8(4) (8)(8)(4)ক আল্ট্ৰা ভাইৰাছ, অৰ্থাৎ অসাংবিধানিক ঘোষণা কৰিব লাগে। এতিয়া (8)(4)ে কি কয়? (8)(4)ে কয়, যদিহে কোনোবা দোষী সাব্যস্ত হৈছে, তেওঁক 3 মাহৰ সময় দিয়া হয়। সেই 3 মাহৰ ভিতৰত তেওঁ উচ্চ আদালতলৈ গৈ যদিহে তেওঁৰ যি নিৰ্দেশ, দোষী সাব্যস্ত হোৱা নিৰ্দেশটোক ৰিভাৰ্চ কৰিব পাৰে, অৰ্থাৎ দোষমুক্ত হ'ব পাৰে বা কনভিকশ্যনত ষ্টে আনিব পাৰে, তেওঁৰ তেতিয়া সাংসদ পদ খাৰিজ নহয়। 3 মাহৰ সময়সীমা দিয়া হৈছিল। কিন্তু লিলি থমাছে বিচাৰিছিলে, এজন অধিবক্তা তেওঁ, কেৰেলাৰ নিবাসী, তেওঁ এন জি অ' তেওঁ চলায় কেৰেলাত, তেওঁ বিচাৰিছিলে দোষী সাব্যস্ত হোৱা মাত্ৰকে খাৰিজ কৰিব লাগে জনপ্ৰতিনিধিৰ পদবী, বিদেশীয়া সাংসদেই হওক বা অন্য জনপ্ৰতিনিধি পদবীয়ে হওক। উচ্চতম ন্যায়ালয়ে লিলি থমাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াৰ গোচৰৰ শুনানি গ্ৰহণ কৰি ৰায় দিছিলে, আৰু (8)(4)ক আল্ট্ৰা ভাইৰাছ বুলি কৈ জনপ্ৰতিনিধি আইনৰ পৰা আঁতৰাই দিছিলে, আৰু (8)(3) বাহাল ৰাখিলে, অৰ্থাৎ দোষী নিম্ন আদালতত দোষী সাব্যস্ত হোৱা মাত্ৰকে ডিছকোৱালিফাই হ'ব, আৰু যদিহে তেওঁৰ যি শাস্তিৰ যি অপৰাধ, সেই অপৰাধৰ শাস্তি দুবছৰৰ ওপৰৰ হয়, তেতিয়া তেওঁ ডিছকোৱালিফাই হ'ব।
আৰু কনভিক্ট হোৱা মাত্ৰকে দোষী সাব্যস্ত হোৱা মাত্ৰকে ডিছকোৱালিফাই হ'ব আৰু জেলৰ পৰা ওলোৱাৰ পিছত কাৰোবাৰ যদি দুবছৰৰ জেল টাৰ্ম ৰাহুল গান্ধীৰ বেলিকা তেওঁক যদি জেলত যাবলগীয়া হয় দুবছৰৰ জেল টাৰ্ম কমপ্লিট কৰাৰ পিছত আৰু ছবছৰ তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব আৰু লালু প্ৰসাদ যাদৱ যেতিয়া দোষী সাব্যস্ত হৈছিল ফৰ্ডাৰ স্কেমত তেওঁক তেতিয়া ডিছকোৱালিফাই হৈছিলে আৰু জেলৰ পৰা ওলোৱাৰ পিছত ছবছৰ তেওঁ নিষিদ্ধ কৰা হৈছিল নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বা পাৰ্লিয়ামেণ্ট গণতন্ত্ৰ নিৰ্বাচনী গণতন্ত্ৰৰ বৃত্তটোত প্ৰৱেশ কৰাৰ পৰা তেতিয়া যিহেতু লালু প্ৰসাদ যাদৱৰ ৰাজনৈতিক দলটো অংশীদাৰ আছিল তেতিয়াৰ ইউ পি এ চৰকাৰৰ মনমোহন সিং ডক্টৰ মনমোহন সিঙৰ অধীনৰ ইউ পি এ চৰকাৰৰ গতিকে লালু প্ৰসাদ যাদৱত আপাতদৃষ্টিত বচাবলৈ সুৰক্ষা ৰাজনৈতিক সুৰক্ষা প্ৰদান কৰিবলৈ তেতিয়া মনমোহন সিঙে এখন অৰ্ডিনেঞ্চ আনিছিলে অৰ্ডিনেঞ্চ আনি সুপ্ৰীম কোৰ্টে লিলি থমাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াৰ গোচৰত যি ৰায় দিছিল সেই ৰায়টো বাতিল প্ৰত্যাখ্যান প্ৰত্যাহাৰ কৰিবলৈ এখন অৰ্ডিনেঞ্চ আনিছিল কিন্তু সেই অৰ্ডিনেঞ্চখন গৃহীত হোৱাত সংসদৰ মজিয়াত বাধা দিছিলে ৰাহুল গান্ধীয়ে মন কৰিব ৰাহুল গান্ধীয়ে সেই অৰ্ডিনেঞ্চখন প্ৰেছ ক্লাব অফ ইণ্ডিয়াত এখন প্ৰেছ কনফাৰেঞ্চ সম্বোধন কৰি অৰ্ডিনেঞ্চখন ফালি পেলাইছিলে আৰু সেই অৰ্ডিনেঞ্চখন এখন নন চেন্সিকেল তেনেধৰণৰ ভাষা তেওঁ প্ৰয়োগ কৰিছিলে কিন্তু প্ৰায় 10 বছৰৰ পিছত সেই একেটাই পৰিঘটনা ৰাহুল গান্ধীৰ ক্ষেত্ৰত ঘটিলে এ কে পাটনায়ক জাষ্টিছ এ কে পাটনায়ক তেতিয়াৰ আৰু জাষ্টিছ এছ জে মুখোপাধ্যায়ে যি লিলি থমাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক গোচৰত যি ৰায়দান কৰিছিল ৰাহুল গান্ধীয়ে অৰ্ডিনেঞ্চখন ফালি পেলোৱাৰ পৰিপ্ৰেক্ষিতত সেই ৰায় আজিও বাহাল থাকিলে যদি সেই অৰ্ডিনেঞ্চখন সেই মুহূৰ্তত আইনলৈ পৰিৱৰ্তন হ'ল হয় তেতিয়া লিলি থমাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক গোচৰত যি ৰায় প্ৰদান কৰিছিল সেই ৰায় আজি এক পৰ্যায়লৈ সেই ৰায় আজি এক্সিকিউট হ'বলগীয়া নহ'লে হয় বা সেই ৰায় ভেলিড নহ'লে হয় গতিকে ৰাহুল গান্ধীয়ে নিজৰ যি নিজে যি এক ৰাজনৈতিক পদক্ষেপ লৈছিলে সেই ৰাজনৈতিক পদক্ষেপৰ কাৰণে তেওঁই ভুক্তভোগী হ'ল বুলি এক প্ৰকাৰ ক'ব পাৰি এতিয়া সকলোকৈ ডাঙৰ ৰাজনৈতিক প্ৰশ্নটো হৈছে বিজেপি আৰু কংগ্ৰেছে বিশেষকৈ 2024 চনৰ নিৰ্বাচন আহি আছে বিজেপি আৰু কংগ্ৰেছে সমগ্ৰ ৰাহুল গান্ধীৰ পৰিঘটনাটো কেনেকৈ কেপিটেলাইজ কৰিব যদিও ৰাহুল গান্ধীয়ে নিৰ্বাচনত অৱতীৰ্ণ দোষী সাব্যস্ত হ'ল তেওঁ এজন দোষী ব্যক্তি তথাপিও তেওঁ কিন্তু নিৰ্বাচনী যি প্ৰক্ৰিয়া কেম্পেইন ইত্যাদি ইত্যাদিত বা ভাৰত জোৰো যাত্ৰা ইত্যাদিত তেওঁ অংশগ্ৰহণ কৰি আছে কৰ্ণাটকত কিন্তু কংগ্ৰেছে নিৰ্বাচন জয়ী হৈছে গতিকে কংগ্ৰেছে আৰু মন কৰিব ৰাহুল গান্ধীয়ে তেওঁ ডিছকোৱালিফাই হোৱাৰ এমাহৰ পিছতে তেওঁৰ যি সাংসদ হোৱাৰ কাৰণে যি চৰকাৰী আৱাসগৃহ পাইছিল সেই আৱাসগৃহ ত্যাগ কৰিছে গতিকে তেওঁ আজিৰ তাৰিখত এজন সাধাৰণ ব্যক্তি তেওঁ ডিপ্ল'মেটিক পাছপৰ্টো তেওঁ চাৰেণ্ডাৰ কৰিছে আৰু তেওঁ ব্লু পাছপৰ্টত বিদেশ আমেৰিকা কিছুদিনৰ আগতে ভ্ৰমণ কৰিছিল গতিকে সাধাৰণ মানুহৰ নিচিনাকৈ তেওঁ আত্মপ্ৰকাশ কৰিছে মণিপুৰ গৈছে ইত্যাদি ইত্যাদি গতিকে কংগ্ৰেছে এই পুৰ সমগ্ৰ ঘটনাটোৰ পৰা চিম্পিথি আদায় কৰিবলৈ চেষ্টা কৰিছে বিজেপিয়ে কিন্তু তাৰ পৰিৱৰ্তে ৰাহুল গান্ধী চিৰিয়েল অফেণ্ডাৰ ইত্যাদি ইত্যাদি তেনেধৰণৰ ৰাহুল গান্ধীক তেনেধৰণে সমালোচনা কৰা সন্মুখীন হৈছে আৰু এটা কথা কৈ থওঁ গুজৰাট উচ্চ ন্যায়ালয়ে আজি যেতিয়া ৰাহুল গান্ধীৰ পেটিশ্যনখন ডিছমিছ কৰিলে আৰু ৰাহুল গান্ধীক সেই ৰিলিফ প্ৰদান নকৰিলে ৰাহুল গান্ধীৰ যি কনভিকশ্যনত ষ্টে অৰ্ডাৰ জাৰি নকৰিলে তাৰ কাৰণ বহুকেইটা দিছিলে তাৰ অন্যতম কাৰণটো হৈছে ইতিমধ্যে 8খনতকৈ অধিক ডিফেমেশ্যনৰ গোচৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰুজু হৈছে আৰু সেইবোৰ পেণ্ডিং হৈ আছে বিচাৰাধীন হৈ আছে গতিকে তেনে পৰিপ্ৰেক্ষিতত ৰাহুল গান্ধীৰ কনভিকশ্যনত ষ্টে দিয়া সম্ভৱ নহয় বুলি আজিৰ যিজন জাজ জাষ্টিছ হেমন্ত প্ৰাচক আজি এজনী আজি বিচাৰপীঠ সেই বিচাৰপীঠে এই কথা ক'লে আৰু বহু কথা কৈছে প্ৰতিলিপিখন আমাৰ হাতত পৰিলে আৰু আমি আইনীভাৱে বিশ্লেষণ কৰিব পাৰিম বা আইনবিদৰ সহায়ত সেইসমূহ বিশ্লেষণ আপোনালোকৰ ওচৰত আগবঢ়াব পাৰিম যোৱা 23 মাৰ্চ 2023 চনত নিম্ন আদালতে দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীৰ তাৰ পিছদিনাখনেই স্পীকাৰ ওম বিৰলাই তেওঁৰ ডিছকোৱালিফিকেশ্যন যি নটিছ সেই নটিছ জাৰি কৰিছিল সেইদিনাৰ পৰাই ৰাহুল গান্ধী সাংসদ নহয় আৰু তেওঁ যিটো সমষ্টিৰ পৰা জিকি আহিছে কেৰেলাৰ ৱেনাৰ সমষ্টিটো জনপ্ৰতিনিধিহীন হৈ আছে ইলেকশ্যন কমিশ্যনে এতিয়াও নিৰ্বাচনক ঘোষণা কৰা নাই কিন্তু বিভিন্ন আন আন ডিছকোৱালিফাইড এম পিৰ ক্ষেত্ৰত ইলেকশ্যন কমিশ্যনে নিৰ্বাচন ঘোষণা কৰিছে উপ নিৰ্বাচন কিন্তু ৰাহুল গান্ধী বুলি এতিয়ালৈকে ঘোষণা কৰা নাই গতিকে উপ নিৰ্বাচন 2024ৰ পূৰ্বে ঘোষণা কৰে নে নকৰে সেই ইলেকশ্যন কমিশ্যনৰ এক্তিয়াৰৰ কথা কিন্তু ৰাহুল গান্ধী এতিয়া এজন দোষী ব্যক্তি কোনো ৰিলিফ নাপালে হাইকোৰ্টৰ পৰা উচ্চতম ন্যায়ালয়ে ৰাহুল গান্ধীৰ গোচৰটোত কি নিৰ্ণয় লয় সেয়া স্বাভাৱিকতা লক্ষণীয় হ'ব প্ৰিয় দৰ্শক এয়া আছিল ৰাহুল গান্ধীৰ ঘটনা যি সংবাদ শিৰোনাম এই পৰিঘটনাই দখল কৰিছে ৰাহুল গান্ধীক গুজৰাট হাইকোৰ্টৰ পৰা কোনো ৰিলিফ নাপালে
আমাৰ এই বিশ্লেষণ কেনেকুৱা পালে জনাব, কিবা প্ৰশ্ন থাকিলে সুধিব, কিবা সমালোচনা থাকিলে কৰিব, আপোনালোকৰ প্ৰশ্ন সমালোচনা।